হাজবেণ্ডৰ নাম স্বৰ্গীয় অনিল কলিতা। এদিন ডিউটিৰ পৰা আহি থাকোঁতে বাইক এক্সিডেণ্ট হ'লে তেখেতৰ জাগা ঠাইতে মৃত্যু হৈছিল। তাৰপিছত ছোৱালীজনী আৰু মই এয়া চাই তেখেতৰ এ এছ আই কাৰ্ড আছিলে, তাৰ পৰা 11,000 টকা মাহত পাওঁ। সেইখিনি পইচাৰে আৰু ছোৱালীজনীক পঢ়াইছোঁ আৰু ঘৰৰ খৰচা কৰি আছোঁ, মিলাই আছোঁ আৰু সেইখিনিৰে। আমাৰ ব্ৰাঞ্চ অফিচত এটা কেছ আহিছিলে, কাৰ্ড হোল্ডাৰ অনিল কলিতা। অনিল কলিতাৰ তেওঁ এটা প্ৰেছত কাম কৰিছিলে, প্ৰেছত কাম কৰি থকাৰ সময়ত তেওঁৰ এটা এক্সিডেণ্ট হয় আৰু সেই এক্সিডেণ্টত তেওঁৰ মৃত্যু হয়। তাৰপিছত তেওঁৰ পত্নী আৰু তেওঁৰ ছোৱালীটোৱে আৰু পাৰ মান্থ 11,000কৈ তেওঁলোকে পাই থাকে আৰু ঠিক তেনেধৰণে তেওঁলোকে চলি আছে আৰু সেই সুবিধাটো এতিয়াও লৈ আছে। এওঁৰ যেতিয়ালৈকে ছোৱালীজনী মানে স্বাধীন হ'ব তেতিয়ালৈকে তেওঁ পইচাটো পাই থাকিব আৰু স্বাধীন পিছত তেওঁ সেই পইচাটো গ্ৰহণ কৰিব নোৱাৰে। বৰ্তমানলৈকে তেওঁ মাকে জীয়েকে পইচাটো পাই থাকিব। ESIC চিন্তা সে মুক্তি।